Hello guys, good morning. কি খবৰ আপোনালোকৰ আশা কৰিছো নিশ্চয় আপোনালোক ভালে আছে মা বেগম ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আজি এটা নিউ ব্লগ লৈ আপোনালোকক মজলাইছো ব্লগটো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা সকলোকে চাই থাকিব আজি 11 ছেপ্টেম্বৰ আজি মই যাম শিৱসাগৰ বৰ্ডিং ফিল্ডত এখন কনকলতা নিজ এদিনৰ ৰোগত কনকলতা বঁটা এৱাৰ্ডৰ এটা অনুষ্ঠান পাতি হ'ব তাত আমাৰ বিশিষ্ট বহুত ডাঙৰ ইউটিউবাৰ ডিম্পু বৰুৱা আহিব লগতে আহিব ভাস্কৰদা আৰু আপোনাৰ নিউজ 18ৰ চক্ৰমণি দাদাকো মাতিছে তালৈ আৰু তাত আৰ্জে পাহিবা আহিব বহুতকেইজনক কনকলতা বঁটা ল'বৰ কাৰণে মাতিছে তাকে ভাবিছোঁ মই যিহেতুকে যাম তাত অলপ যিমান পাৰোঁ অলপ অলপকৈ ভিডিঅ' ক্লিপ লৈ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব ব'লক তেন্তে ভিডিঅ' মাজত এটা এৱাৰ্ডৰ অনুষ্ঠান এতিয়া আৰম্ভ কৰিব লৈছে আৰু ডিম্পুদাৰ কাৰণে চবেই ৱেইট কৰি আছে এইবিলাক দেখিছে পৰিৱেশটো অলপ দেখাই দিছোঁ বহুত উখল মুখল পৰিৱেশ ছাইডত এয়া দেখিছে খেলাই আছে আৰু মানুহ কেৱল মানুহ ডিম্পুদাৰ কাৰণে চব ৱেইট কৰি আছে আৰু দেখিছেনে উদ্যোগত কনকলতা বঁটা প্ৰদানৰ যি এৱাৰ্ড অনুষ্ঠান ইয়াত আছে বৰ্ডিং ফিল্ডত এয়া গৰীব বন্ধু দাদাক লগ পালোঁ বহুত ভাল লাগে তেওঁ ভিডিঅ' আগৰ পৰা চাই থাকোঁ আজি ফাইনেলি লগ পাই বহুত ভাল লাগিছে দাদা সকলোকে নমস্কাৰ জনাইছোঁ আৰু মানুহজনে মোক ইমান মৰম দিছে তাৰ বাবে বাকী গোটেই ৰাইজক মই ধন্যবাদ জনাইছোঁ আৰু এই আসামৰ উদ্যোগত যি কনকলতা বঁটা আজি অনুষ্ঠান কৰা হৈছে অনুষ্ঠিত কৰা হৈছে তাৰ বাবে মোক যে চিলেকশ্যন কৰিছে এয়া মাত্ৰ আপোনালোকৰ আশীৰ্বাদ সকলোৱে ভালে থাকক তাৰে কামনা কৰিছোঁ জয় অসম জয় শিৱসাগৰ কি নাম আসমা বেগম ব্লগ আচ্ছা আসমা বেগম ব্লগটো আপোনালোকেও চাব মই বাৰু আজিৰ পৰা চাম তেওঁ যিহেতু কৈছে ছটা 22 গ'ল সেই গতিকে অলপ ৱেইট কৰি আছোঁ এয়া চাওক পৰিৱেশটো কিমান ধুনীয়া মানে আহল বহল একদম গোটেই মানুহ উখল মাখল হৈ আছে এয়া বুজিছে আৰু বহুত প্ৰগ্ৰেমো আছে ইয়াত বাৰু আপোনালোকৰ ভিতৰৰ পৰিৱেশটো অলপ দেখা ছাইডতে মই ভণ্টিকেইজনীক পালোঁ তেওঁলোকে কি নৃত্য কৰিব পাঞ্জাৱী ডান্স কৰিব ক'ৰ পৰা আহিছা আমি তাত পঢ়া ন নামটো কৈ দিয়া এঞ্জেলা ঋষিকা ৰাশ্ৰী সোনি আৰু বহুত ধুনীয়াকৈ পাঞ্জাৱী ডান্স কৰে শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা আৰু মোৰ চেনেলটো চাবা যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু লগতে ছাবস্ক্ৰাইব কৰি দিবা দেই এই ক্ষেত্ৰত আমি সকলো আৰু আমাৰ কৰ্মকৰ্তা আমাৰ নিউজ এইটৰ কৰ্মকৰ্তাসকলক চাপি আহিবৰ বাবে অনুৰোধ জনাইছোঁ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলত পোনপ্ৰথমভাৱে আহিব তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাব আজিলৈ আহোঁ বাই বাই